হে বন্ধুসকল, আপোনালোকৰ কাৰণে এটা সুখবৰ আহি আছে। ভিডিঅ' স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো আপোনালোকে চাই থাকক। মাই ডিয়াৰ ষ্টুডেণ্টছ, পেৰেণ্টছ, কম্পিটিটিভ এক্সামিনাৰ্ছ, বিজনেছমেন এণ্ড এডুকেটেড পাৰ্চন, মোৰ অতি মৰমৰ ছাত্ৰীসকল, অভিভাৱকসকল, কম্পিটিটিভ এক্সামিনাৰসকল, ব্যৱসায়ীসকল আৰু শিক্ষাপ্ৰেমী ৰাইজ, আই এম জহিৰুল ইছলাম, এম এ বি এড, মাই টিচিং এক্সপিৰিয়েঞ্চ ইজ 18 ইয়াৰ্ছ এজ এ ছাবজেক্ট টিচাৰ। আমি এটা ইউটিউব চেনেল খুলিছোঁ ৰেচপেক্টেড ছাৰ আসাম নামেৰে, আৰু আমি ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰাকৈ আৰু বিভিন্ন ব্যৱসায়ী শিক্ষাপ্ৰেমী ৰাইজক শিক্ষা ইংৰাজী ভাষা শিকিবলৈ আৰু আশা কৰোঁ এই চেনেলৰ জৰিয়তে আপোনালোকে নিশ্চয় উপকৃত হ'ব আৰু ইংৰাজী ভাষা এখন এটা সহজ সৰল ভাষা। আমি সৰুৰ পৰা যিহেতু অসমীয়া মাধ্যম নাইবা বেংগলী মাধ্যমত পঢ়ি আহিছোঁ, আমাৰ মাতৃভাষা অসমীয়া বা বেংগলী, ইংৰাজী দেখি পেলাই আমি ভয় খাওঁ। কিন্তু আপোনালোকে চাব, আমি যিবিলাক শব্দ উচ্চাৰণ কৰোঁ তাৰে 25% ইংৰাজী শব্দ উচ্চাৰণ কৰোঁ। ফৰ এক্সাম্পল, ফেন, ফেন এটা ইংৰাজী শব্দ, বেট, টেবুল, চিয়াৰ, গ্লাছ, এইবিলাক ইংৰাজী শব্দ, কিন্তু আমি গুৰুত্বই নিদিওঁ বা আমি নিজেই নাজানো যে এইটো ইংৰাজী শব্দ। কিন্তু আমি সচৰাচৰ ব্যৱহাৰ কৰা 25% ইংৰাজী শব্দ কওঁ। আমি আপোনালোকৰ ভয় আঁতৰিবলৈ আৰু ইংৰাজী ভাষাৰ প্ৰতি আগ্ৰহ আনিবলৈ আমাৰ তৰফৰ পৰা এটা প্ৰচেষ্টা হাতত লৈছোঁ, ৰেচপেক্টেড ছাৰ আসাম নামৰ ইউটিউব চেনেল। এই চেনেলৰ জৰিয়তে আপোনালোকে নিশ্চয় ইংৰাজী ভাষা শিকিব পাৰিব, সহজভাৱে মানুহৰ লগত কেনেকৈ ইংৰাজী কথা ক'ব পাৰি, অতি সহজে আপোনালোকে ইংৰাজী ভাষা শিকিব পাৰিব। লগতে আমি ইংৰাজী ব্যাকৰণ, ইংলিছ গ্ৰামাৰৰ বিষয়ে আমি বিতং আলোচনা কৰিম। যিবিলাক গ্ৰামাৰ আপোনালোকে কেতিয়াও টিউশ্যনত পোৱা নাছিল নাইবা স্কুলত পোৱা নাছিল, সহজ সৰলকৈ সকলো বস্তু খুটি নাটি গ্ৰামাৰৰ সাধাৰণ কনচেপ্টবিলাক আপোনালোকৰ আগত আমি উত্থাপন কৰিম। আশা কৰোঁ আপোনালোকে আমাৰ ৰেচপেক্টেড ছাৰ আসাম চেনেল চাই ভাল পাব। সেয়ে আশা কৰোঁ আপোনালোকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিলে আপোনাৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। এইখিনি কামনাৰে মই সামৰিছোঁ। আপোনালোকৰ দীৰ্ঘজীৱী ভৱিষ্যত মংগল কামনা কৰিছোঁ। লং লিভ ৰেচপেক্টেড ছাৰ আসাম।